সেনাপতি দেৱগন সন্মুখ আছে, পত্নী অংকিত কৰা মোৰ ভৱিষ্যৎ ভাগ্যৰ উজ্জ্বল প্ৰতিশ্ৰুতি প্ৰত্যক্ষ কৰি কবিৰকে বিনা প্ৰতিবাদে মই জনাসন্মতি সেনাপতি ভক্তিত্ব স্নেহত কৰি ৰাজভোগ শ্ৰেষ্ঠ বুলি মোৰ ভয় নোৱাৰে। সেইবাবে জ্যেষ্ঠ ভাতৃদাতা হৰিচন্দ্ৰকে ততালিকে ক্ষমতাচ্যুত কৰি আৰোহণ কৰিম মই আৰু তুমি সঁচাই প্ৰত্যুৎপন্নমতি মোৰ সকলো পৰিকল্পনাতে বিনা প্ৰতিবাদে জনাই সন্মতি পৰিচয় দিলা তব তীক্ষ্ণ বুদ্ধি
অধিক থাৰ নৌ হবিতা হল হল মুখ্য